বৌদ্ধ ধৰ্মালম্বী মহায়নপন্থীৰ লোকসকলৰ পবিত্ৰ উৎসৱসমূহৰ অন্যতম হৈছে পবিত্ৰ লোছাৰ উৎসৱ। প্ৰতি বছৰৰ ফেব্ৰুৱাৰী মাহৰ দ্বিতীয় সপ্তাহত অতি উলহ মালহৰে বৌদ্ধ ধৰ্মালম্বী মহায়নপন্থীৰ লোকসকলে এই উৎসৱটি উদযাপন কৰি আহিছে। পুৰণি পৰম্পৰাৰ তাৎপৰ্য অনুসৰি এই উৎসৱৰ অৰ্থ হ'ল নতুন বৰ্ষ, নতুন বৰ্ষক আদৰণি। আৰু এই নতুন বৰ্ষক আদৰিবৰ বাবে বৌদ্ধ ধৰ্মালম্বী মহায়নপন্থীৰ লোকসকলে অতি উলহ মালহেৰে এই উৎসৱটি উদযাপন কৰি আহিছে। আজি মাৰ্ঘেৰিটাত দেখা গৈছে এই লোকসকলে অতি উলহ মালহেৰে এই যি লোছাৰ উৎসৱ, এই লোছাৰ উৎসৱটি তেওঁলোকে অনুষ্ঠিত কৰিছে। মোৰ ভিডিঅ' সাংবাদিকে দেখুৱাব ইয়াৰ কিছু সামগ্ৰিক পৰিৱেশ। আজি মাৰ্ঘেৰিটাৰ আৰু বৰগোলা অঞ্চলত এনেধৰণে পবিত্ৰ যি বৌদ্ধ ধৰ্মালম্বী মহায়নপন্থীৰ লোকসকলৰ যি পবিত্ৰ লোছাৰ উৎসৱ, সেই লোছাৰ উৎসৱটি তেওঁলোকে অনুষ্ঠিত কৰিছে দিনযোৰা কাৰ্যসূচীৰে। মোৰ ভিডিঅ' সাংবাদিকে ইয়াৰ সামগ্ৰিক পৰিৱেশ ঈশান নিজৰ দৰ্শকসকলক ইতিমধ্যে প্ৰদৰ্শন কৰিছে যে তেওঁলোকে পৰম্পৰাগতভাৱে তেওঁলোকে বিশ্বাস কৰি আহিছে যে আজিৰ এই দিনটো তেওঁলোকে নৱবৰ্ষ হিচাপে তেওঁলোকে যিহেতু গণ্য কৰি আহিছে। আৰু কিয় পতা হয় এই উৎসৱটি, কিয় পতা হয়, অৰ্থাৎ এই উৎসৱৰ তাৎপৰ্য কি, মোৰ লগত উপস্থিত আছে এগৰাকী ব্যক্তি, মই আপোনাৰ পৰা জানিব বিচাৰিম কিয় পতা হয় এই উৎসৱটি। সোনম লোছাৰ জো হেই আমাৰ নয়া চাল কা ফেষ্টিভেল হে, জো নয়া চাল লগতা হয় উস নয়া চাল কো হাম লোক ধুমধাম সে মানায়া যাতা হয় উসকো। তো আমাৰ এই সোনম লোছাৰ জো ফেব্রুয়ারি মহিনা সে শুরু হতা হয়, ফেব্রুয়ারি 12 সে ইস সাল আমাৰ স্টার্ট হুয়া থা। তো 15 ডেজ কা ডিউরেশন রেতা হয় নয়া ত্যোহার মানানে কে লিয়ে হাম লোক কো। তো কবি ভি হাম লোক 15 ডেজ কা অন্দর কবি ভি মানা সকতে হ্যায়। ইস প্রোগ্রাম কো হাম লোক বাস নিউ ইয়ার কা সেলিব্রেশন হে আমাৰ এই নয়া সাল কা। আজকে কে প্রোগ্রাম হবে? আজকে প্রোগ্রাম আপকা এ পহলে তো সর্বপ্রথম তো আমাৰ ইয়াহ পর লামা গুরু জো হে উন লোক ইয়াহ পর পূজা পাঠ করেঙ্গে। सभी लोगों का दुख कष्ट को दूर करने के लिए, उनका सब मंगल कामना करने के लिए पूजा करते हैं हम लोग। पूजा करने के बाद उसके बाद हमारा यहाँ पर कल्चर प्रोग्राम भी है, उसमें से हमारा अपना कल्चर दिखाने का प्रोग्राम है। उसमें जैसे कि योलमो का हो गया, तामांग हो गया, डांस जो भी प्रोग्राम है वो हम लोग यहाँ पर शो करते हैं। उसके बाद हमारा यहाँ पर खाना का वितरण भी होगा उस पर, और उसके बाद सब मिल के हम लोग फुर्ती करेंगे इधर में ना। वही उत्सव हमारे बुद्धिस्ट धर्मावलम्बी नववर्ष है। আমি এইটো বিশেষকৈ য়লমো, তামাং, লামা সম্প্ৰদায় মানুহ ইয়াত উৎসাহকে পাতোঁ। এইটো লছৰ উৎসৱ আমাৰ পূজা পাঠ, গ্ৰহ শান্তি, তাৰপাছতে অহা বছৰ ভালকৈ সুখ শান্তি সমৃদ্ধি হওক, তাৰপাছতে আমাৰ ডাঙৰ মা দেউতা আইতা ইহঁতৰ পৰা আমি আশীৰ্বাদ লওঁ, সেইটোৱে আমাৰ সাংস্কৃতিক আৰু ধৰ্মীয় পৰম্পৰা। সেইটোৱে আমি ডাঙৰকৈ সেইটো আগৰ পৰা পাতি আহিছোঁ। তেওঁ অৱগত কৰিলে যে সোনম লোছাৰ উৎসৱৰ অৰ্থ হৈছে নতুন বৰ্ষক আদৰাৰ, আৰু নতুন বৰ্ষক আদৰিবৰ বাবে এনেধৰণে বৌদ্ধ ধৰ্মালম্বী মহানপন্থীৰ লোকসকলে অতি উলহ মালহেৰে তেওঁলোকে এই উৎসৱটি অনুষ্ঠিত কৰে। প্ৰতি বছৰৰ ফেব্ৰুৱাৰী মাহৰ দ্বিতীয়টো সপ্তাহত তেওঁলোকে এনেধৰণে এই উৎসৱটি উদযাপন কৰা দেখা যায়। আজি মাৰ্ঘেৰিটাত বৰগোলাই অঞ্চলতো এনেধৰণে অতি উলহ মালহেৰে তেওঁলোকে এই উৎসৱটি উদযাপন কৰিছে। আৰু বিভিন্ন ধৰণৰ তেওঁলোকৰ যি পৰম্পৰাসমূহৰ কৃষ্টি, তেওঁলোকৰ পৰম্পৰাৰ যি সংস্কৃতিসমূহ তেওঁলোকে ইতিমধ্যে প্ৰদৰ্শন কৰিছে। মোৰ সতীৰ্থ প্ৰাঞ্জল উজ্জ্বল চৌধুৰী, ঈশান নিউজ।